নমস্কাৰ পোনপ্ৰথমে আপোনালোক সকলোকে অনু একাডেমীলৈ স্বাগতম জনাইছোঁ। আমি আলোচনা কৰি আছিলোঁ অসম চৰকাৰৰ দ্বাৰা অনুষ্ঠিত হোৱা বিভিন্ন ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষাত পূৰ্বতে অহা লগতে অহাৰ খুবেই সম্ভাৱনা থকা ইণ্ডিয়ান পলিটি অৰ্থাৎ ভাৰতীয় ৰাজনীতিৰ কিছুমান গুৰুত্বপূৰ্ণ বিষয়। এইটো হৈছে ইয়াৰ পাৰ্ট 13। আপোনালোকে যদি ইয়াৰ আগৰ ভিডিঅ'কেইটা চোৱা নাই এবাৰ প্লেলিষ্টত গৈ চাই ল'ব, যথেষ্ট উপকৃত হ'ব। কিয়নো আমি যিসমূহ প্ৰশ্ন লৈছোঁ, যিসমূহ প্ৰশ্ন আলোচনা কৰিছোঁ, সেই প্ৰশ্নসমূহ কোনোবা নহয় কোনোবা এটা পৰীক্ষাত আহি যোৱা প্ৰশ্ন। গতিকে আমাৰ বাবে আগন্তুক পৰীক্ষাসমূহৰ বাবে এই প্ৰশ্নসমূহ খুবেই লাগতিয়াল, খুবেই গুৰুত্বপূৰ্ণ। গতিকে যদি চোৱা নাই মোৰ ফালৰ পৰা এটাই অনুৰোধ, আপোনালোকে চাই ল'ব, উপকৃত হ'ব। পলম নকৰিবলৈ আজিৰ মূল বিষয়লৈ আগবাঢ়োঁ। আজিৰ ভিডিঅ'টোৰ প্ৰথমটি প্ৰশ্ন, হু কনচিডাৰ্ড দ্য ৰাইট টু কনষ্টিটিউচনেল ৰেমেডিজ এজ ভেৰি হাৰ্ট এণ্ড সোল অৱ দ্য ইণ্ডিয়ান কনষ্টিটিউচন। অৰ্থাৎ সাংবিধানিক প্ৰতিকাৰৰ অধিকাৰক কোনে ভাৰতীয় সংবিধানৰ হৃদয় আৰু আত্মা বুলি গণ্য কৰিছিল? অপশ্যন এ MK গান্ধী, অপশ্যন বি JL নেহেৰু, অপশ্যন চি ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ, অপশ্যন ডি BR আম্বেদকাৰ। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি BR আম্বেদকাৰ, অৰ্থাৎ ভীমৰাও আম্বেদকাৰে সাংবিধানিক প্ৰতিকাৰৰ অধিকাৰক অৰ্থাৎ ৰাইট টু কনষ্টিটিউচনেল ৰেমেডিজ এই অধিকাৰক সংবিধানৰ হৃদয় আৰু আত্মা হাৰ্ট এণ্ড সোল বুলি অভিহিত কৰিছিল। আমি যদি চাওঁ এই সাংবিধানিক প্ৰতিকাৰৰ অধিকাৰৰ অধীনত এই কথা উল্লেখ কৰা হৈছে, যদি কোনো ব্যক্তিৰ মৌলিক অধিকাৰসমূহ যদি উলংঘা হয়, যদি অনুভৱ কৰে যে তেওঁৰ মৌলিক অধিকাৰসমূহ উলংঘা হৈছে, তেতিয়া সেই ব্যক্তিগৰাকীয়ে, সেই নাগৰিকগৰাকীয়ে উচ্চ ন্যায়ালয় বা উচ্চতম ন্যায়ালয়ৰ পৰা ন্যায় বিচৰাৰ অধিকাৰ আছে আৰু ন্যায়পালিকাই এই ক্ষেত্ৰত ক্ষিপ্ৰতাৰে ৰায়দান দিব লাগে। সেয়েহে আমাৰ সংবিধানৰ পিতৃ বুলি যাক কোৱা হয় BR আম্বেদকাৰ, ভীমৰাও আম্বেদকাৰ, তেওঁ এই ৰাইট টু কনষ্টিটিউচনেল ৰেমেডিজ অৰ্থাৎ সাংবিধানিক প্ৰতিকাৰৰ অধিকাৰক ভাৰতীয় সংবিধানৰ হৃদয় আৰু আত্মা বুলি গণ্য কৰিছে। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ। দ্বিতীয় প্ৰশ্ন, right to property was removed from the list of fundamental rights during the rule of। অৰ্থাৎ কাৰ শাসনৰ সময়ত মৌলিক অধিকাৰৰ তালিকাৰ পৰা সম্পত্তিৰ অধিকাৰটো আঁতৰোৱা হৈছিল? অপশ্যন এ ইন্দিৰা গান্ধী গভৰ্ণমেণ্ট, অপশ্যন বি মোৰাৰজী দেশাই গভৰ্ণমেণ্ট, অপশ্যন চি নৰসিম্হা ৰাও গভৰ্ণমেণ্ট, অপশ্যন ডি বাজপেয়ী গভৰ্ণমেণ্ট। আমি যদি চাওঁ এই ৰাইট টু প্ৰপাৰ্টি অৰ্থাৎ সম্পত্তিৰ অধিকাৰটো প্ৰথমতে এটা মৌলিক অধিকাৰ হিচাপে ভাৰতীয় সংবিধানত অন্তৰ্ভুক্ত আছিলে, কিন্তু 1978ত ভাৰতীয় সংবিধানৰ 44th এমেণ্ডমেণ্ট, ভাৰতীয় সংবিধানৰ 44th সংশোধনীৰ জৰিয়তে 1978ত এই সম্পত্তিৰ অধিকাৰটো ফাণ্ডামেণ্টেল ৰাইটৰ পৰা আঁতৰাই এটা লিগেল অধিকাৰৰ মৰ্যাদা দিয়া হয়। আৰু বৰ্তমান যদি আমি চাওঁ ৰাইট টু প্ৰপাৰ্টিটো এটা লিগেল ৰাইট হিচাপে ভাৰতীয় সংবিধানত আছে। ক'ত আছে? আৰ্টিকল 308। আৰু যি সময়ত এই সম্পত্তিৰ অধিকাৰটো মৌলিক অধিকাৰৰ পৰা আঁতৰোৱা হৈছিলে, সেই সময়ত ভাৰতৰ প্ৰধানমন্ত্ৰী আছিলে মোৰাৰজী দেশাই। গতিকে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি মোৰাৰজী দেশাই গভৰ্ণমেণ্ট। সেই সময়ত এই ৰাইট টু প্ৰপাৰ্টিটো ফাণ্ডামেণ্টেল ৰাইটৰ পৰা আঁতৰাই দিয়া হৈছিলে। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ। Which of the following rights is not granted by the Constitution of India at present as a fundamental right? অৰ্থাৎ তলৰ কোনটো অধিকাৰ ভাৰতৰ সংবিধানে বৰ্তমান মৌলিক অধিকাৰ হিচাপে প্ৰদান কৰা নাই, গণ্য নকৰে? অপশ্যন এ ৰাইট টু ইকুৱেলিটি, অপশ্যন বি ৰাইট টু ফ্ৰীডম, অপশ্যন চি ৰাইট টু প্ৰপাৰ্টি, অপশ্যন ডি ৰাইট এগেইনষ্ট এক্সপ্লইটেশ্যন। ইয়াৰ আগৰ প্ৰশ্নতে মই বিশদভাৱে আলোচনা কৰি ক'লোৱে যে ৰাইট টু প্ৰপাৰ্টিটো বৰ্তমান এটা ফাণ্ডামেণ্টেল ৰাইট নহয়, মৌলিক অধিকাৰ নহয়, ই হৈছে এটা লিগেল ৰাইট। গতিকে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ। হু ইজ দ্য গাৰ্জিয়ান অফ ফাণ্ডামেণ্টেল ৰাইটছ এনুমাৰেটেড ইন ইণ্ডিয়ান কনষ্টিটিউচন? ভাৰতীয় সংবিধান অনুসৰি মৌলিক অধিকাৰৰ ৰক্ষক কোন? অপশ্যন এ সুপ্ৰিম কোৰ্ট, অপশ্যন বি কনষ্টিটিউচন, অপশ্যন চি পাৰ্লিয়ামেণ্ট, অপশ্যন ডি প্ৰেচিডেণ্ট। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ সুপ্ৰিম কোৰ্ট। সুপ্ৰিম কোৰ্ট হৈছে আমাৰ মৌলিক অধিকাৰসমূহৰ ৰক্ষক। যিহেতু আমি যেতিয়া মৌলিক অধিকাৰসমূহ উলংঘা হয়, আমি অনুভৱ কৰোঁ যে আমাৰ পৰা মৌলিক অধিকাৰসমূহ কাঢ়ি লোৱা হৈছে, তেতিয়া আমি সুপ্ৰিম কোৰ্টৰ আমি কাষ চাপিব পাৰোঁ, ন্যায়ালয়ৰ কাষ চাপিব পাৰোঁ এইসমূহৰ বিষয়ে। গতিকে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ সুপ্ৰিম কোৰ্ট হৈছে মৌলিক অধিকাৰৰ ৰক্ষক। যিহেতু সুপ্ৰিম কোৰ্ট হৈছে চেণ্ট্ৰেল অথৰিটি বডি আৰু ৰেছপন্সিবল ফৰ প্ৰটেক্টিং চিটিজেনছ ফাণ্ডামেণ্টেল ৰাইট। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ।
Which part of the Indian Constitution deals with fundamental rights? অৰ্থাৎ ভাৰতীয় সংবিধানৰ কোনটো অংশত মৌলিক অধিকাৰৰ বিষয়ে আলোচনা কৰা হৈছে? অপশ্যন এ পাৰ্ট 1, অপশ্যন বি পাৰ্ট 2, অপশ্যন চি পাৰ্ট 3, অপশ্যন ডি পাৰ্ট 4। মই ইয়াৰ আগৰ ভিডিঅ' কেইটাতো কৈছিলোঁ যে মৌলিক অধিকাৰসমূহ ভাৰতীয় সংবিধানৰ তৃতীয় অধ্যায় অৰ্থাৎ পাৰ্ট 3ত অন্তৰ্ভুক্ত। আমি যদি চাওঁ তৃতীয় অধ্যায়ৰ পাৰ্ট 3 আৰ্টিকল 12ৰ পৰা 35লৈকে 12 to 35লৈকে এই মৌলিক অধিকাৰসমূহ আছে আৰু ভাৰতীয় সংবিধানত বৰ্তমান 6 প্ৰকাৰৰ মৌলিক অধিকাৰ আছে। সেইকেইটা হৈছে সমতাৰ অধিকাৰ, স্বাধীনতাৰ অধিকাৰ, শোষণৰ বিৰুদ্ধে অধিকাৰ, ধৰ্মৰ স্বাধীনতাৰ অধিকাৰ, সাংস্কৃতিক আৰু শৈক্ষিক অধিকাৰ আৰু সাংবিধানিক প্ৰতিকাৰৰ অধিকাৰ। গতিকে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ। All the following are fundamental rights guaranteed by the Indian Constitution except অৰ্থাৎ তলত দিয়া সকলোবোৰ ভাৰতীয় সংবিধানে নিশ্চিত কৰা মৌলিক অধিকাৰ হয় কেৱল এটাৰ বাহিৰে। কোনটো আমি চাব লাগে? অপশ্যন এ ৰাইট টু ইকুৱেলিটি, অপশ্যন বি ৰাইট টু এডিকুৱেট মিনছ অফ লাইভলিহুড, অপশ্যন চি ৰাইট এগেইনষ্ট এক্সপ্লইটেশ্যন, অপশ্যন ডি ৰাইট টু ফ্ৰীডম অফ ৰিলিজন। মই ইয়াৰ আগতে যেতিয়া আপোনালোকক 6টা মৌলিক অধিকাৰ বিষয়ে উল্লেখ কৰিছিলোঁ তাত কৈছিলোঁ যে ৰাইট টু ইকুৱেলিটি অৰ্থাৎ সমতাৰ অধিকাৰটো এটা মৌলিক অধিকাৰ হয়। ৰাইট এগেইনষ্ট এক্সপ্লইটেশ্যন অৰ্থাৎ শোষণৰ বিৰুদ্ধে অধিকাৰ এইটো এটা মৌলিক অধিকাৰ হয়। ৰাইট টু ফ্ৰীডম অফ ৰিলিজন অৰ্থাৎ ধৰ্মীয় স্বাধীনতাৰ অধিকাৰ এইটো এটা মৌলিক অধিকাৰ হয়। কিন্তু ৰাইট টু এডিকুৱেট মিনছ অফ লাইভলিহুড এইটো এটা মৌলিক অধিকাৰ নহয়। গতিকে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি ৰাইট টু এডিকুৱেট মিনছ অফ লাইভলিহুড। এইটো DPSPৰ অন্তৰ্গত এটা বিষয় য'ত নেকি ৰাজ্যৰ কল্যাণৰ বাবে নাগৰিকৰ লিংগ নিৰ্বিশেষে পৰ্যাপ্ত জীৱিকাৰ উপায় বা প্ৰয়োজনীয় বস্তুৰ গুৰুত্বৰ বিষয়ে কোৱা হৈছে। গতিকে ই DPSPৰ অন্তৰ্গত এটা বিষয় হয়, মৌলিক অধিকাৰ নহয়। গতিকে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ। An accused of an offense cannot be compelled to be a witness against himself. Which article of Indian Constitution provides for this? অৰ্থাৎ কোনো অপৰাধৰ অভিযুক্তক নিজৰ বিৰুদ্ধে সাক্ষী হ'বলৈ বাধ্য কৰিব নোৱাৰি। ভাৰতীয় সংবিধানৰ কোনটো অনুচ্ছেদত এই বিষয়ে উল্লেখ আছে? অপশ্যন এ আৰ্টিকল 20, অপশ্যন বি আৰ্টিকল 21, অপশ্যন চি আৰ্টিকল 22, অপশ্যন ডি আৰ্টিকল 74 আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ আৰ্টিকল 20ত এই বিষয়ে উল্লেখ আছে যে কোনো এজন অভিযুক্তক কোনো এক অপৰাধৰ ক্ষেত্ৰত নিজৰ বিৰুদ্ধে সাক্ষী হ'বলৈ বাধ্য কৰিব নোৱাৰি। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ। The right to property was removed from the list of fundamental rights and listed in the Constitution of India through which one of the following amendment? অৰ্থাৎ ভাৰতৰ সংবিধানৰ তালিকাভুক্ত মৌলিক অধিকাৰৰ তালিকাৰ পৰা সম্পত্তিৰ অধিকাৰটো আঁতৰোৱা হৈছিল তলৰ কোনটো সংশোধনীৰ জৰিয়তে? মই ইয়াৰ আগৰ আলোচনা এটাত বিশদভাৱে ক'লোৱে যে 1978ত 1978 চনত 44th এমেণ্ডমেণ্টৰ জৰিয়তে ভাৰতীয় সংবিধানৰ 44তম সংবিধান সংশোধনীৰ জৰিয়তে এই সম্পত্তিৰ অধিকাৰটো ৰাইট টু প্ৰপাৰ্টিটো মৌলিক অধিকাৰৰ পৰা আঁতৰোৱা হৈছিলে। গতিকে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ। Which of the following articles of Indian Constitution guarantees freedom to press? ভাৰতীয় সংবিধানৰ তলৰ কোনটো অনুচ্ছেদে প্ৰেছৰ স্বাধীনতাৰ নিশ্চয়তা দিয়ে? অপশ্যন এ আৰ্টিকল 16, অপশ্যন বি আৰ্টিকল 19, অপশ্যন চি আৰ্টিকল 22, অপশ্যন ডি আৰ্টিকল 31 আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি আৰ্টিকল 19 প্ৰেছৰ স্বাধীনতাৰ বিষয়ে উল্লেখ কৰে। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ। আজিৰ আলোচনাটো শেষৰটি প্ৰশ্ন। ৰাইট টু এডুকেশ্যন টু অল চিলড্ৰেন বিটুইন দ্য এজ অফ 6 to 14 years ইজ অৰ্থাৎ 6 পৰা 14 বছৰৰ ভিতৰত সকলো শিশুৰ শিক্ষাৰ অধিকাৰটো কি হয়? DPSP হয় নে ফাণ্ডামেণ্টেল ৰাইট হয় নে ষ্টেটুৱেৰী ৰাইট হয় নে একোৱে নহয়? এতিয়া মই ইয়াৰ আগৰ এটা ভিডিঅ'ত বিশদভাৱে কৈছিলোঁ যে 2002 চনত ভাৰতীয় সংবিধানৰ 86th এমেণ্ডমেণ্টৰ জৰিয়তে এটা অধিকাৰ মৌলিক অধিকাৰ হিচাপে অন্তৰ্ভুক্ত কৰা হয় 21A আৰ্টিকলত যে 6 পৰা 14 বছৰৰ বয়সৰ প্ৰতিটো শিশুৱে বিনামূলীয়া আৰু বাধ্যতামূলক শিক্ষা লাভ কৰিব। এইটো মৌলিক অধিকাৰ হিচাপে অন্তৰ্ভুক্ত কৰা হয়। কেতিয়া অন্তৰ্ভুক্ত কৰা হয়? 2002 চনত ভাৰতীয় সংবিধানৰ কোনটো সংশোধনীৰ জৰিয়তে? 86 আৰু ভাৰতীয় সংবিধানৰ ক'ত আছে? আৰ্টিকল 21A। গতিকে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি। এইটো হৈছে এটা ফাণ্ডামেণ্টেল ৰাইট অৰ্থাৎ মৌলিক অধিকাৰ। ইয়াতে আজিৰ আলোচনাটো সামৰিছোঁ। আপোনালোকে কমেণ্ট কৰি জনাবচোন এই আলোচনাৰ জৰিয়তে আপোনালোক উপকৃত হ'ব পাৰিছে নাই। আৰু যদি ভিডিঅ'টো ভাল পাইছে অনুগ্ৰহ কৰি লাইক কৰি দিব আৰু যদি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।